মই সজোৱাৰ দৰে জীৱনটো কিয় নহ'ল মা? মই ভবাৰ দৰেচোন নহ'লো দেউতা। সৰুতে শুনা সাধুৰ দৰেহে হ'ল। তোমালোকৰ মৰমৰ মাজত থাকোঁতে গমেই নাপালোঁ জানা, জীৱনটো যে কাইটীয়া হৈ পৰিব। সুখবোৰ দূৰতে থাকিল, দুখবোৰেহে আৱৰি ধৰিছে মা। প্ৰতিটো উশাহ, প্ৰতিটো শব্দ, প্ৰতিটো দিন নিথৰ হৈ পৰিছে মা। কেতিয়াবা বুকুখন যে বৰ বেছিকৈ বিষায়। কাৰোবাৰ এষাৰ টান মাত শুনিলে বৰ কষ্ট হয়। তথাপিও দুখবোৰকে সুখ বুলি সাৱটি থাকোঁ। জীৱন সংগীজনী জীৱনৰ সৰ্বোচ্চ বুলি ভবাটো মোৰ ভুল হ'ল মা। অ' মা, তুমি কোৱা না, জীৱন সংগীজনী জীৱনৰ সৰ্বোচ্চ বুলি ভবাটো মোৰ ভুল। মা, এবাৰ হাত বুলাই দিয়া না মৰমত। মা, তুমি শুনিছানে মা?